পাগৰ জৰিয়তে আমি 20 টকাতে ছাগলী মাংস, হাঁহ মাংস, গাহৰি মাংস, মুৰ্গী মাংস, লোকেল মুৰ্গী মাংস সকলো আমি 20 টকাত ৰাইজৰ বাবে আমি দি আছো। সুন্দৰ। সো গাইস, পাগৰ হোটেলৰ মেইন খাদ্য আমাৰ মাজত আহি গল আৰু এফালে দাদাক দেখুৱাই দিব গৈছে, দেখিছেনে কি ধুনীয়া খালিখন দিছে। সো গাইস, এফালে দেখিছেনে গাহৰি মাংস। তো নমস্কার বন্ধুসকল, পুনৰ স্বাগতম জনাইছো মই অন্য এটা আজি আকৌ বিন্দাস এটা ফুড ব্লগ। তো গাইছ, আজি আছো শিৱসাগৰ। আপ শিৱসাগৰ পৰা আপোনালোকে ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰি আছো, যিহেতু আজি এখন ধুনীয়া এখন হোটেললৈ আহিছো, নামটো হৈছে পাকঘৰ। আৰু পাকঘৰ শুনামতে প্ৰায়ভাগ মানুহে কৈ আছে যে ইয়াত খুব কম দামতে তেখেতসকলে থলুৱা খাদ্য যোগান ধৰিছে, যেনেকৈ হৈছে ছাগলী মাংস, যেনেকৈ হৈছে গাহৰি মাংস, লগতে চিকেন, ঠিক আছে, লোকেল মুৰ্গীও পায় বোলে। যিহেতু দামবিলাকৰ কথা শুনিছো যে ছাগলী মাংস তেখেতসকলে 20 টকাতো দিয়ে, গাহৰি মাংসও 20 টকাতে দিয়ে। যিহেতু ছাগলী মাংসৰ দাম বহুতেই হৈ আছে, গম পাইছে, 700-800 টকা কেজি। আৰু গাহৰি মাংসটো ক'বই লাগে 450-500 এনেকৈ গাহৰি মাংসৰ প্ৰাইচ, ঠিক আছে। যিহেতু মানে ইমান কম দামত তেখেতসকলে কেনেকৈ ধৰণে দিছে আজি তেখেতক সুধিম আৰু নিজেও খাম আৰু আপোনালোককো দেখুৱাম, ঠিক আছে। তো বোলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ধুনীয়াকৈ আপোনালোকৰ লোকেশ্যনটো কথা কৈ দিম, ঠিক আছে। তো ভিডিঅ'টো চাই থাকক, মজা আৰু ইণ্টাৰেষ্টিং হ'ব, ঠিক আছে। শিৱসাগৰৰ মেইন STC বাছ ষ্টেণ্ড, ঠিক আছে, আৰু মই আপোনালোক তলৰ পৰা ধুনীয়াকৈ দেখুৱাই দিম বাৰু। তো এইফালে দেখিছে ধুনীয়াকৈ এইফালে পৰা বাছ ষ্টেণ্ডৰ এই গলিটো পৰা সোমাই আপোনালোকে দেখিব পাব এইফালে পাকঘৰ, দেখিছেনে এইফালে পাকঘৰ। ধুনীয়াকৈ আপোনালোকে ইয়াত আহি কিনে খাব পাৰিব, ফাৰ্ষ্ট ফ্ল'ৰতে আছে, ঠিক আছে। এই হৈছে হোটেলখন, আপোনালোকে ধুনীয়াকৈ ইয়াত আহিলে খাব পাৰিব, কেইবাখনো টেবুল চেয়াৰ লাগি আছে, ঠিক আছে। আপোনালোকে একদম থলুৱা খাদ্য জুতি ল'ব পাৰিব, ঠিক আছে। এতিয়া মই আপোনাৰ অৰুণাজনক চিনাই কৰাই দিছোঁ। দাদা নমস্কাৰ। নমস্কাৰ দাদা, আপোনাৰ গুড নেমটো? মোৰ নামটো পাৰ্থ দত্ত। পাৰ্থ দত্ত, অ'কে। দাদা, আপোনাৰ হোটেলখন খোলা কিমান দিন হ'ল? আমাৰ প্ৰায় আজি এমাহে হৈ গৈছে। এমাহেই হৈ গৈছে। তো আপোনালোকৰ ইয়াত শুনামতে যে আপোনালোকে খুব কম দামতে ৰাইজৰ কাৰণে খানা ৰেডি কৰিছে বোলে, মাংস হওক মাছ হওক। হয় হয় হয়, আমি যিমান পাৰোঁ আমাৰ এটা কম দামত আমি এটা উৎকৃষ্ট মানদণ্ডৰ খাদ্য যোগান ধৰিবলৈ আমি চেষ্টা কৰি আছোঁ শিৱসাগৰতে পাকঘৰ যোগেদি। তো আপোনাৰ থালিখনৰ প্ৰাইচ কিমান লয়? আমাৰ থালিখনৰ 80 টকাতে প্ৰায় হৈয়ে যায়। হয় নেকি, বঢ়িয়া। আৰু আপোনালোকে গাহৰি হওক ছাগলী হওক কেনেকৈ লয়? আমি পাকঘৰৰ জৰিয়তে আমি 20 টকাতে ছাগলী মাংস, হাঁহ মাংস, গাহৰি মাংস, মুৰ্গী মাংস, লোকেল মুৰ্গী মাংস সকলো আমি 20 টকাত ৰাইজৰ বাবে আমি দি আছোঁ। সুন্দৰ। তো দাদা, আপোনালোকে খাই কেনেকুৱা পাইছে বাৰু? সঁচা কথা ক'ব, ভাল লাগিছে। কি কি লৈছে আজি, গাহৰি মাংস নে ছাগলী নে কি? গাহৰি বইল লৈছেনে? অ'কে, ভাল পাইছে, অ'কে, সুন্দৰ। তো এইফালে দেখিছে ৰাইজে খাই ভাল পাইছে বোলে। তো এতিয়া মোৰ টাইম, মই খাম, আপোনালোকক কৈ আছোঁ। চ' গাইছ, এইফালে দেখিছে আমাৰ পাকঘৰৰ মেইন খাদ্য আহি গ'ল, দেখিছে বৰ ধুনীয়া লাগিছে। এইখনে আপোনালোকে 80 টকা ধুনীয়াকৈ পেট ভৰাই খাব পাৰিব, ঠিক আছে। এইফালে আছে ভাত, আৰু এইফালে আছে নেমু টেঙা, এইফালে আছে কুন্দুলি ভাজি, এইফালে আছে পাপৰ, এইফালে আছে ৰঙালাও ফ্ৰাই, আৰু এইফালে আছে কলডিল ভাজি, এইফালে আছে দাইল, এইফালে আছে মাটি দাইল, এইফালে আলু পিটিকা, দেখিছেনে, ৰেড চিলি পাউডাৰটো দি দিছে যোনটো জ্বলা নোহোৱাটো, ভাল লাগিছে। আৰু এইফালে আছে চাটনি, ঠিক আছে, আৰু এইফালে আছে গাহৰি মাংস বইল, আৰু এইফালে আছে চিকেন কাৰী, আৰু এইফালে আছে গাহৰি মাংস এটা কাৰী বনাইছে। তো এইফালে ধুনীয়াকৈ সৰিয়হ দি বনাইছে ভাঙন মাছ, দেখিছেনে, একদম লোকেল হয়, ঠিক আছে। চ' গাইছ, পাকঘৰ হোটেলৰ মেইন খাদ্য আমাৰ মাজত আহি গ'ল আৰু এইফালে দাদাক দেখুৱাই দিব গৈছে, দেখিছেনে কি ধুনীয়া থালিখন দিছে। তো অলৰেডি আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিলে, এতিয়া সময় হৈছে খোৱা, এতিয়া ধুনীয়াকৈ খাম আৰু আপোনালোকক ৰিভিউটো দিম, ঠিক আছে। তো এইফালে এতিয়া ধুনীয়াকৈ এইফালে পাপৰ, গাইছ চাউলকেইটা বহুত ধুনীয়া চাউল দেই, দাইলটো ডাঠ হৈছে, এয়া প্ৰথম বাইট খাব লৈছোঁ। ধুনীয়া। এইফালে কুন্দুলি ভাজি, সুন্দৰ। আৰু এইফালে দেখিছেনে গাহৰি মাংস, তো গাইছ এইফালে দেখিছেনে গাহৰি মাংস, মানে গাইজ গাহৰি মাংস যোনটো কাৰীটো ন, সাংঘাটিক ধুনীয়া হৈছে। মানে আপোনালোকক মই কথাটো কৈছোঁ, যোৱাকালি মই ইয়াত খাব আহিছিলোঁ, মানে গাহৰি মাংসটো যেতিয়া মই কাৰীটো মানে এনেই নৰ্মেল খাব আহিছিলোঁ, ঠিক আছে, খাব আহোঁতে
gahori mangso itu imani dunia banai lono, imani dunia banai sih, mau apa lomu mana khanya kok boleh, ah aldi he taste tu akan same pasu, oke sih, pasang ke gahori mangso ini curry kon, kita apa apa khau payu, 20 orang ke dia, ini ke apa apa 20 orang gahori mangso khau payu, oke sih, ah sagoli mangso itu kolu ya khau payu, halus sih. Boleh mangsa, atau piece black sauce pun kiman dangor dangor. Ini paling jenenge gahori mangsa piece black kiman dangor dangor. Dengis deh, saya paling punya kayak kiman lulus. Halus ya. Mana ekdom? Nuhul ada apa bunyi sih? Masalah ini kenapa? Kulwa istilah itu sih, halus sih. Kulor. Aduh, ini apa sih? Kulil bhaji. Aduh, ini apa sih? Alu pitika. Aduh, ini apa sih? Mandunya chutney. Aur ephala se gahori mangso boil. Mangoso flavor tu pura hi gose. Ki dhuniya mangas. Wow. Mangas tu flavor tu pura besu. Tapi sudah punya gucul kayak di sini. Halka-halka zolata pesu, mudah pesu, kumula di sini, excellent pesu, gahori mangso pesu bahar. So, ephala se, ini oriori buat se, mangon mas. Oti utam, mana kau tu? Mana hari itu iman dengan ke pisis ada kerana bukan dia lagi lagi mana ada tan dunia flavour apa yang kau tu? Hari itu jadi masak tokai mana sahaja, tan fundor ini sahaja. Mana yang masak, mana kau sahaja. Di sini. Lokal mas dia tu. Dunia, lokal mas dia gempa gue sih. Kita dunia taste spesial. Abi, apa lagi sih? Rongola fry. Kita toh sahaja kau boleh. Kayak dah ini kalo, biar dunia tasty mana sih? Aro apalagi kalau 20 tokat ya apalagi gahori mangso 20 tokat ya saguli mangso. Aji saguli mangso itu jadi tu Nepal ya dekat dekat. Kita sih, apalagi akhirnya saguli mangso pabo. Kita sih, aro itu himan tuh khusus mana, bod dunia tasty. Kedua, ya apalagi keluar ini sebagai khau peribu. Masala peribu ini kayak cukup kompor mana use pun jual out ini. Jual out ini kayak naik. Kita sih, aro lokal mas. Kita sih. Jadi apalagi semua dunia piece, koreo di, dem tasty, gawon keluar ini selalu. Kita sih, jadi tu konsas tu apalagi mas khau peribu. Apis tu dangon dekili apalagi dangon mas lokal mas. Kita sih, auto kalu ya, apalagi 20 tokat, saguli mangsa 20 tokat, gahori mangsa kaki lagi. Jadi dunia ke ekor tokat, apalagi dunia ke pan fry, khawo perlu. Kita sih, jadi kita ekor tom kuno, apalagi mau aku lupa ya.